নমস্কার, ময় কৰি আপোনালোক সকলোকে স্বাগতম জনাইছো। আপোনালোকক প্ৰথমতে দেখুৱাইছো মোৰ পিছফালে এয়া অগ্নিনাভ শিৱ মন্দিৰ। আৰু যিহেতু শেহতীয়াকৈ বহু বিতৰ্ক চলি আছে, মই বিতৰ্কৰ প্ৰসংগলৈ নেযাওঁ, এটা অন্য বিষয়লৈ আজি আপোনালোকৰ মাজলৈ আহিছো। অগ্নিনাভ শিৱ মন্দিৰটো ইয়াৰ স্থাপন হোৱাৰ পাছতেই আপোনালোকে অগ্নিনাভ শিৱ মন্দিৰৰ সন্মুখত দেখিবলৈ পাব বহু দোকান, ইয়াতে দেখিবলৈ পাব প্ৰায় 100খনমান দোকান আছে। ইয়াতে ধূপ তেল চাকিৰ পৰা আদি কৰি খোৱা সামগ্ৰীও ইয়াতে পাব। যিহেতু তেওঁলোকৰ সৈতে মই কথা পাতিম, তেওঁলোকে কি কয় আচলতে মন্দিৰ পৰা খোৱাৰ পাছত বহুতৰে উপাৰ্জনৰ এটা পথ মুকলি হৈছে, তেখেতলোকৰ সৈতে কথা পাতিম মই এই মুহূৰ্তত। অকল তেল বিকো আৰু পানী বটল আৰু ফটো একপি দি কৰিম। হয়, আৰু মন্দিৰ ভাগ ইয়াত হোৱাৰ পাছত বহুতৰে উপাৰ্জনৰ এটা পথ মুকলি হৈছে, নহয় জানো? কি কব কি কব এইটো সেইটো কাৰণেতো আমি বহুতে সুখী, আৰু ইয়াত বিভিন্ন ধৰণৰ মানুহ আহিছে দেখিবলৈ পাইছোঁ, কথা বতৰা পাতিবলৈ পাইছোঁ, বহুতে সুখী বাৰু। আমিতো ভালেই পাইছোঁ, মন্দিৰটো হোৱাৰ কাৰণে আমাৰ বিক্ৰী হৈছে, ধৰক কিবা এটা বেকাৰ থাকিবলগীয়া হোৱা নাই। আপুনি কি কি বিক্ৰী কৰে? মই চাহ বিকো, ফটো বিকো, চাহ পৰঠা বিকো। আৰু মন্দিৰটো হোৱাৰ কাৰণে ইয়াত এতিয়া ধৰক কিছুমান ল'ৰা আছে, বেকাৰ ঘূৰি থকা ল'ৰা, এতিয়া দোকান পোহাৰ কৰি ধুনীয়াকৈ খাই আছে। ধৰক এতিয়া মন্দিৰটো হোৱাৰ কাৰণেতো এতিয়া ভালেই হৈছে, ধৰক আমাৰ ল'ৰাখিনি যিখিনি ধৰক বেকাৰ আছিলে কিবা এটা কৰি খাইছে, কোনোবাই ধৰক বেটেৰী এখন কিনি আনো ইয়াত লগাইছে, ধৰক দুই এটা ভাড়া মাৰিছে, এইটো ভালেই হৈছে, চবেই চলিছে এইটো দি। কিমান দোকান আছে? বহুত আছে, হাতীৰ ওপৰত। মন্দিৰ ভাগৰ বিষয়ে কি ক'ব? মন্দিৰটো বিষয়ে মন্দিৰটো আমাৰ কাৰণে ঠিকেই আছে, আমিতো ভালেই পাইছোঁ, এতিয়া আৰু কিনো ক'ম, আমি সেইটো দি চলি আছোঁ ন, সেইটো দি আমাৰ বহুত সহায় হৈছে মানে। ভাল, সকলোৰে ভাল, আগলৈ আৰু আশা কৰিছোঁ আৰু ভাল হওক, আৰু ভক্ত হওক, সেয়া আশা আৰু। এতিয়া বিক্ৰী কেনেকৈ ইয়াতে? পানী আৰু তেল গৈছে আৰু ধূপ গৈছে, ইমান বিক্ৰী ভালো নহয়, বেয়া বুলিও ক'ব নোৱাৰি। আৰু মন্দিৰ ভাগ হোৱাৰ পিছত বহুতৰে সুবিধা হৈছে নহয়? সুবিধা হৈছে, ঘৰখন চলিছে, দোকান ইয়াত বহুত আছে দেই, মানে 100খন মানে হ'ব, আগতে কম আছে এতিয়া বাঢ়ি গৈছে আৰু। আমাৰ ৰুচিপুৰি পৰঠা, শুকান ৰুটি পোৱা হয়, গাখীৰ চাহ, লাল চাহ। আৰু ইয়াতে মন্দিৰ ভাগ হোৱাৰ পাছত বহুতৰে সুবিধা আছে নহয় জানো, উপাৰ্জনৰ এটা পথ? সুবিধা কেনে মানে, অকণ চাকৰি নকৰা মানুহ এতিয়া এনেকৈ কিবা এটা হ'লেও কৰি খাব লাগিব, তেওঁলোকৰ কাৰণে সুবিধা হৈছে আৰু, কিবা এটা কৰিছে পাইছে, সেইটোতো খুব ভাল কথা হৈছে। কাৰণ তেওঁলোকে এতিয়া এই ভণ্টিগৰাকীয়ে ক'লে মানে ভাল উপাৰ্জন এটা কৰিব পাৰিছে ন, তেনেকৈ দেখিছোঁ অসংখ্য দোকান আছে, চবেই তেনেকৈয়ে কৰিব মানে উপাৰ্জন এটা হৈ আছে, আৰু মন্দিৰ ভাগ থকাৰ কাৰণে আজি এইখিনি সুবিধা পাইছে, ভক্তসকল আহি ইয়াতে খাবলৈও সুবিধা এটা পাইছে, সেইটোৱে ভাল লাগিছে। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ অগ্নিনাভ শিৱ মন্দিৰৰ সন্মুখত, যিহেতু প্ৰায় 100খনমান দোকান এতিয়া ইয়াতে দেখিবলৈ পাব আপোনালোকে। সকলোৱে এটা কথাই কৈছে, বহুত ভাল হৈছে অগ্নিনাভ শিৱ মন্দিৰটো ইয়াতে হোৱাৰ বাবে, সকলোৰে এটা উপাৰ্জনৰ এটা পথ মুকলি হৈছে বুলি তেওঁলোকে উল্লেখ কৰিছে। আৰু আজি দেখিছোঁ আপোনালোকক এই দিশটো দেখুৱাৰ চেষ্টা কৰিলোঁ, এই বিষয়টো দেখুৱাৰ চেষ্টা কৰিলোঁ, এই মন্দিৰ ভাগ হোৱাৰ পাছতেই বহুলোকৰ কিন্তু উপাৰ্জনৰ এটা পথ মুকলি হৈছে, বহুতে বেটেৰী ৰিক্সা ইয়াতে চলাইছে, বা বহুতে তেল চাকি নৈবেদ্যৰ দোকান দিছে, কিছুলোকে খোৱা খাদ্যৰ দোকান দি তেওঁলোকে উপাৰ্জন কৰিবলৈ এটা বাট তেওঁলোকে দেখিছে। এইদৰে আপোনালোকক দেখুৱাৰ আজি দিনটো চেষ্টা কৰিলোঁ, আৰু আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ, ধন্যবাদ।